নমস্কাৰ এটা গুৰুত্বপূৰ্ণ খবৰৰ হৈতে ষ্টুডিঅ'ত মই জুপাউলি আৰু এই মুহূৰ্তত দিব ওলাইছো শিৱসাগৰৰ এটা খবৰ শিৱসাগৰৰ ৰাজপথত এক ভয়ংকৰ অঘটন সংঘটিত হৈছে আৰু দেখিবলৈ পোৱা গৈছে পলকতে ডাউ ডাউকৈ জ্বলি উঠিছে এখন যাত্ৰীবাহী বাহন আমি জনাইছো সেই খবৰটো শিৱসাগৰৰ ৰাষ্ট্ৰীয় ঘাইপথতে জ্বলি উঠিল এখন যাত্ৰীবাহী বাহন আৰু শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত সংঘটিত হৈছে এই দুৰ্ঘটনাটো ডিব্ৰুগড়ৰ পৰা শিৱসাগৰ অভিমুখী বাছ এখন ডাউ ডাউকৈ জ্বলি উঠে ৰাজপথত আৰু এই দুৰ্ঘটনাটোৰ ফলত গুৰুতৰভাৱে এগৰাকী ছাত্ৰী আহত হৈছে আৰু যান্ত্ৰিক বিজুতিৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হৈছে বুলি জানিব পৰা গৈছে আমি জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ শিৱসাগৰৰ ৰাজপথত ৰাষ্ট্ৰীয় ঘাইপথত এক ভয়ংকৰ অঘটন সংঘটিত হৈছে আৰু ডাউ ডাউকৈ জ্বলি উঠিছে এখন যাত্ৰীবাহী বাহন আৰু এই যাত্ৰীবাহী বাহনখনত কমেও 40গৰাকীকৈ যাত্ৰী আছিল আৰু ডিব্ৰুগড় শিৱসাগৰ অভিমুখে গৈ থকা অৱস্থাতে শিৱসাগৰ দিচাং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু দেখিবলৈ পাইছে সেই দৃশ্যাংশ ৰাজপথতে ডাউ ডাউকৈ জ্বলি উঠিছে এখন যাত্ৰীবাহী বাহন আৰু এই যাত্ৰীবাহী বাহনখনত 40গৰাকীকৈ ব্যক্তি থকা বুলি জানিব পৰা গৈছে আৰু যান্ত্ৰিক বিজুতিৰ ফলত এই অঘটন সংঘটিত হৈছে বুলি জানিব পৰা গৈছে আৰু এই যাত্ৰীবাহী বাহনখনৰ নম্বৰ হৈছে দুৰ্ঘটনাত পতিত হোৱা বাহনখনৰ নম্বৰ হৈছে AS05C6564 আমি পুনৰ জনাইছো এক খবৰ শিৱসাগৰত এক ভয়ংকৰ অঘটন সংঘটিত হৈছে আৰু শিৱসাগৰৰ দিচাং ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এখন ডাউ ডাউকৈ জ্বলি উঠিছে যাত্ৰীবাহী বাহন আৰু এই যাত্ৰীবাহী বাহনখনত আছিল 40জনকৈ যাত্ৰী আৰু ইয়াৰে ভিতৰত এগৰাকী ছাত্ৰী গুৰুতৰভাৱে আহত হোৱাৰ খবৰ পোৱা গৈছে আৰু ইতিমধ্যে অগ্নি নিৰ্বাপক বাহিনীয়ে জুই নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছে যদিও আন কোনো লোক হতাহতি হোৱা নাই বুলি খবৰ পোৱা গৈছে আৰু যান্ত্ৰিক বিজুতিৰ ফলত এই ঘটনা সংঘটিত হৈছে আমি দেখুৱাইছো সেই দৃশ্যাংশ ৰাষ্ট্ৰীয় ঘাইপথত মাজতে এনেদৰে ডাউ ডাউকৈ জ্বলি উঠিছিল এখন যাত্ৰীবাহী বাহন আৰু 40গৰাকীকৈ যাত্ৰী কঢ়িয়াই লৈ থকা এই বাহনখনে যান্ত্ৰিক বিজুতিৰ ফলত এনেদৰে ডাউ ডাউকৈ ৰাজপথৰ মাজতে জ্বলি উঠে আৰু বাহনখনত আছিল 40জনকৈ যাত্ৰী আৰু ইয়াৰ ভিতৰত এগৰাকী ছাত্ৰী গুৰুতৰভাৱে আহত হোৱাৰ খবৰ পোৱা গৈছে আৰু এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে গুৰুতৰভাৱে আহত হোৱা যাত্ৰীগৰাকীৰ ডিব্ৰুগড় পৰা আহি আছিলে বাছখন তাৰপৰা ডিমত এবাৰ ৱাৰ্ণিং দিছিলে কোনোবাই যে পেট্ৰল নে ডিজেল কিবা এটা হেৰি হৈছে মুঠতে ধোঁৱা ওলাইছিলে তেওঁলোকে সেই সময়ত খিৰিকিবোৰ খুলি দিলে তাৰপিছত আকৌ বাছখন চলাই আহিলে আৰু এইডোখৰত মানে আপোনাৰ ৱাৰ্ণিং দিবলৈ একো নহ'ল জাষ্ট মুঠতে চবেই মুঠতে দুৱাৰ খিৰিকি যোনে যেনেকৈ য'ত পাৰিছে ভাঙিছে আৰু ওলাই জঁপিয়াই দিছে আছিলে মোৰ লেপটপ আছিলে মোৰ ডকুমেণ্টছখিনি আছিলে কাপোৰ চাপোৰ বা সেইবোৰ নাই ধৰা কিন্তু মোৰ মেইনকৈ ডকুমেণ্টছ আৰু লেপটপ আছিলে চবেই অকণমানকৈ দুখ পাইছে আৰু ইতিমধ্যে এই দুৰ্ঘটনাত আহত হোৱা ছাত্ৰীগৰাকীক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰা হৈছে আৰু আমি জনাইছোঁ এক গুৰুত্বপূৰ্ণ খবৰ ইনিউজৰ দৰ্শকসকলক এটা গুৰুত্বপূৰ্ণ খবৰ দিব ওলাইছোঁ কিয়নো শিৱসাগৰত এক ভয়ংকৰ অঘটন সংঘটিত হৈছে আৰু দিচাং ৰাষ্ট্ৰীয় উদ্যানৰ ঘাইপথৰ সমীপত এখন যাত্ৰীবাহী বাহন ডাউ ডাউকৈ জ্বলি উঠিছে আৰু এই যাত্ৰীবাহী বাহনখনত আছিল 40জনকৈ যাত্ৰী ডিব্ৰুগড়ৰ পৰা শিৱসাগৰ অভিমুখে ৰাওনা হৈছিল এই বাহনখন আৰু যান্ত্ৰিক বিজুতিৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথৰ মাজতে এনেদৰে ডাউ ডাউকৈ জ্বলি উঠিছে যাত্ৰীবাহী বাছখন আৰু ইতিমধ্যে দৈৱক্ৰমে ৰক্ষা পৰিছে 40জনকৈ আৰোহী
আর ইয়ারে ভিতরত এগারী ছাত্রী গুরুতরভাবে আহত হওয়ার খবর পাওয়া গেছে। আর আমি দেখাইছো এই দৃশ্যাংশ কিদরে এখন বাহন ডাও ডাওক জ্বলি উঠিছে, এখন বাস যাত্রীবাহী বাস কিদরে রাজপথতে ডাও ডাওক জ্বলি উঠিছে। আর ইতিমধ্যে অগ্নি নির্বাপক বাহিনীয়ে জুই নিয়ন্ত্রণ করবলে সক্ষম হয়েছে। আর এই দুর্ঘটনাটোর ফলত এই দুর্ঘটনাটোর পিছত দৈবক্রমে রক্ষা পড়ছে 40 জনক আরোহীর জীবন। আর দেখবলে পাইছে সেই দৃশ্যাংশ এক ভয়ানক দৃশ্যাংশ বলে কব লাগিব, কিয়নো রাজপথৰ মাজতে জ্বলি উঠিছে এখন যাত্রীবাহী বাহন। আর এই বাহনখন আছিল 40 জনক লোক। আমি পুনৰ আগবঢ়াইছো গুরুতরভাবে আহত হওয়া ছাত্রীগুলির ভাষ্য। আসলে মোর ল্যাপটপ আসলে মোট ডকুমেন্টস খিনি আসলে কাপড় চাপু বা সে নাই ধরা, কিন্তু মো মেনকে ডকুমেন্টস আর ল্যাপটপ আসলে সবই অকনমান অকনমানকে দুঃখ পাইছে, মানে ইঞ্জিনৰ সাইডৰ পৰা জুই কৰা ইঞ্জিনৰ পৰা জুই লাগিছে। Thank you.